নলবাৰী জিলাৰ ঘগ্ৰাপাৰা থানাৰ অন্তৰ্গত 31 নং ৰাষ্ট্ৰীয় ঘাইপথ বিলপাৰ নাৰিকুচি চকত আজি বিয়লি পথটো পাৰাপাৰ হ'ব ধৰা তীব্ৰবেগী চাৰিচকীয়া বাহনে প্ৰচণ্ড খুন্দা মৰাত লোকজন থিতাতে নিহত হয়। ঘটনাস্থলীত ঘগ্ৰাপাৰা থানাৰ আৰক্ষী আহি মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে নলবাৰীৰ শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে। উল্লেখ্য যে বাতৰি লিখা পৰলৈকে লোকজন চিনাক্ত হোৱা নাই। নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, নিউজ নেক্সট।